ফ্রেন্ডস তন্ত্র সমূহ বসীকোণক সফল করা যেতে প্রয়োগ তন্ত্রুপ্ত শাস্ত্র রয়েছে এ সমস্ত মধ্যে অত্যন্ত শক্তিশা কারণ এখানে ব্যবহৃত পদার্থটির তন্ত্রুপ্ত প্রবৃতি এভি মাত্রায় শক্তিশালী যা কি প্রয়োগ মাত্রাকে যেকি ব্যক্তি আকর্ষিত হয়েকি আসে এবং বসিকণর সমস্ত অভিষ্ট সাধন হওয়া লাগি থাকে আজ মু আপনার এই ভিডিওরে এই চমৎকার বিধিটি সেয়ার করুচি যদি আপন মানুষ মধ্য ପ୍ରେମ ପ୍ରଣୟ ସମ୍ପର୍କକୁ ନେଇ ବିବାହ ପରେ ଦାମ୍ପତ୍ୟ ଜୀବନକୁ ନେଇ କିମ୍ବା ପରିବାର ମଧ୍ୟରେ କୌଣସି ସେଭଳି ସ୍ନେହ ପ୍ରେମ ସମ୍ପର୍କକୁ ନେଇ ଗଭୀର ବ୍ୟତୀତ ଅବସ୍ଥାରେ ଥାଆନ୍ତି ହଜାର କୋସିସ୍ କଲାପରେ ମଧ୍ୟ ଆପଣମାନେ ସମ୍ପର୍କ ଗଠନ କରିପାରୁନଥାନ୍ତି କିମ୍ବା ପୁରାତନ ସମ୍ପର୍କକୁ ଫେରାଇ ଆଣି ନ ପାରୁଥାନ୍ତି ତେବେ ଆପଣ ନିଶ୍ଚିତ ଭାବରେ ଏହି ଭିଡ଼ିଓର ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଯାଆନ୍ତୁ ଏବଂ ଏଥିରେ ମୁଁ ଆପଣଙ୍କୁ କହୁଥିବା ସରଳ ପ୍ରୟୋଗଟି କି ଯାହାକି କୌଣସି ମନ୍ତ୍ରର ପ୍ରୟୋଗ ଆବଶ୍ୟକ ନାହିଁ ଅତ୍ୟନ୍ତ ସରଳ ଭାବରେ ଯେକୌଣସି ପୁରୁଷ ବା ନାରୀ ଏହାକୁ କରିପାରିବ ଏବଂ ଏହା ଏତେ ଅବ୍ୟଥ ଭାବରେ କାମ କରିବ ଆପଣ ଯାହାକୁ ମଧ୍ୟ ଚାହୁଁଥିବେ ସିଏ ଆପଣଙ୍କର ପ୍ରେମ ପ୍ରେମର ସମ୍ପର୍କକୁ ନେଇ ହେଉ କିମ୍ବା ବିବାହ ଉପରେ ଯଦି ସ୍ୱାମୀ ସ୍ତ୍ରୀମାନଙ୍କର ସମ୍ପର୍କରେ ଫାଟ ସୃଷ୍ଟି ହେଉଛି ତାଙ୍କ ଭିତରେ ପୁନରାୟ ସମ୍ପର୍କକୁ ସୁଗଠନ କରିକିରି ଦାମ୍ପତ୍ୟ ମଙ୍ଗଳମୟ କାମନା ଉଦ୍ଦେଶ୍ୟରେ ହେଉ କିମ୍ବା ଯଦି ପରିବାର ମଧ୍ୟରେ କୌଣସି ପିତାମାତା ସନ୍ତାନ ସମ୍ବନ୍ଧୀୟ ଭାଇ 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 ଭାଉଜ ଦିଅର ଭାଉଜ ଯଦି ଏଇଭଳି କୌଣସି ସମ୍ପର୍କରେ ফাট সৃষ্টি হৈ থাকে তেব্যাৰ হসখুচিৰে ভৰি উঠিব কিমা যদি আপোনাৰ ব্যক্তিগত আৰু সামাজিক স্তৰৰে কৌশল নাৰী বা পুৰুষক আপোনাৰ বসীভূত কৰি কল্যাণ কৰিব চাওঁ তেমে তৎকা আপোনাৰ কাৰ্যকৰ আপোনাৰ উপৰিষ্ঠ অফিচৰ ব্যৱসায় কৰ্মস্থলীৰে কৰ্মচাৰীবৃন্দ আপোনাৰ যাওঁ এই উপায়েৰে সহজে বস্যতা স্বীকাৰ কৰ নিজৰ অখ্তাৰ আনি পাৰিব এতিপে আপ যাটা মই পূৰ্ব কৈলি কৌশল নীতি নিয়ম বাৰণ নাই কৌশি মন্ত্ৰৰ প্ৰয়োগ আৱশ্যক নাই অত্যন্ত শক্তিশালী আৰু সৰল প্ৰক্ৰিয়া কেৱল আপোনালোক ই জ্ঞান প্ৰথম নেবাৰ অতি কিভল ভাৱেৰে আপোনাৰ ইয়া প্ৰয়োগ কৰবে ইয়োগ মাত্ৰকে সেই ব্যক্তিটি আপোনাৰ সাত জন্ম পৰ্যন্ত বৈশ্যতা স্বীকাৰ কৰিব এইভাৱ অমঘ প্ৰয়োগ যাকি অঘৰি তন্ত্ৰ মন্ত্ৰ অন্তৰ্গত কস্মণি কাঢ়ে বিফল হুনি যদি আপোনাৰ ইয়াক সঠিক ৰূপে প্ৰয়োগ কৰি বাৰু তে মানসাৰ কৰিব পূৰ্বৰ এই ক্ষুদ্ৰ নৱেদন যি মানে আজি প্ৰথমবাৰ কৰি আমাৰ চেনেল পাছ দেখিছোঁ সেই চেনেল ক'লে থকা লা কলৰ সব্সক্ৰাইব বটনু ক্লিক কৰি বেল আইকনটো ক্লিক কৰি অল নোটিকেশ্যন ক্লিক কৰি চেনেল টি সব্সক্ৰাইব কৰি নিবে ফ্ৰেণ্ড এইবোৰ নজৰ পকাই এই সহজ আৰু শক্তিশালী বসীকৰণ ক্ৰিয়া ক'ম যা মাধ্যমেৰে কি আমি যাওঁ চুবা সি আম জীৱনত আচন্তু আৰু আমাৰ বছীকৰণৰ অভিষ্ট সাধন হ'ব তাক আমি কিভৰিহ ভাৱেৰে সম্পাদন কৰি পাৰিবা আপোনাৰ সেইবাবে প্ৰেম প্ৰেৰণ ক্ষেত্ৰত বিফল হৈ থাকে যেতিয়া আপোনাৰ ভিতৰু তন্ত্ৰসমূহৰ বসীকৰণৰ শক্তি কমি যায় ইৱল ৰূপ সৌন্দৰ্য কথা ঠাই নাই কি আপোনাৰ ফাইনেন্সিয় ষ্ট্ৰং কথা নাই আপোনাৰ লক্ষ্য কৰি প্ৰেম জীৱনৰে সফল হৈ থাকে না সেনে দেখা সুন্দৰ না সেই মানৰ আৰ্থিক অৱস্থা এতিয়া সবল পাখেৰে পইচা নথকি মা দেহেৰে সেইভাৱে সৌন্দৰ্য নথকি মানে অপৰূপ প্ৰেমক হাসল কৰি থাকে কাহকি না সেই জীৱনত নকৰাত্মক শক্তি প্ৰাবল্য নথে সকাৰক শক্তি উৰ্জা সেই ভাষমান হ'ব অত্যন্ত ଯଦି ଆପଣମାନଙ୍କ ପାଖରେ ପଇସା ଅଛି ରୂପ ସୌନ୍ଦର୍ଯ୍ୟ ଅଛି ତଥାପି ମଧ୍ୟ ଆପଣ ପ୍ରେମ ପ୍ରଣୟ କ୍ଷେତ୍ରରେ ବିଫଳ ହେଉଛନ୍ତି ଏଥିରୁ ସ୍ପଷ୍ଟ ଭାବେ ବୁଝିନେବାକୁ ପଡ଼ିବ ଯେ ଆପଣଙ୍କ ପାଖରେ ନକରାତ୍ମକ ଶକ୍ତିର ପ୍ରାବଲ୍ୟତା ରହୁଛି ପଜିଟିଭ୍ ପାୱାରର ଆପଣଙ୍କ ପାଖରେ ବହୁତ କମ୍ ଅଛି ଯାହାକି ସକାରାତ୍ମକ ଶକ୍ତି ପ୍ରାବଲ୍ୟ ହେତୁରୁ ତନ୍ତ୍ର ସମନ ବଶୀକରଣ ଶକ୍ତି ବୃଦ୍ଧି ପାଇଥାଏ ଓ ତେବେ ଆଜି ମୁଁ ଆପଣଙ୍କୁ ଯେଉଁ କ୍ରିୟାଟିଭ୍ ସେୟାର କରିବା ପାଇଁ ଯାଉଛି ଏହାରି ମାଧ୍ୟମରେ ଆପଣଙ୍କ ଜୀବନରେ ପଜିଟିଭନେସ୍ ବଢ଼ିବ ସମସ୍ତ ନେଗେଟିଭନେସ୍ କଟିବା ପାଇଁ ଲାଗିବ ଏବଂ এতিয়া আপোনালোকৰ ব্যৱহৃত হ'ব পদাৰ্থ হ'ল আপোনাৰ লুণ লুণ এইভাৱ এক প্ৰাকৃতিক পদাৰ্থ যাওঁ কেতিয়াবা তন্ত্ৰ সমান প্ৰশিক্ষণ ক্ষেত্ৰত প্ৰয়োগ কৰা অত্যন্ত অমো অস্ত্ৰ ভাৱে কাৰ্য কৰি থাকে ইয়াৰ প্ৰৱৃতি আৰু প্ৰকৃতি অত্যন্ত শক্তিশালী এখন বিধিমতে প্ৰয়োগ কৰ্তিৰ সৰ্বমংগল্য ঘটি থাকে জীৱনৰ সমস্ত নকৰাত্মক শক্তি দূৰীভূত হৈ থাকে এওঁ জীৱনৰে প্ৰেম প্ৰণয় সুখ ঠাৰ আম্ভ কৰি অস্তুখাতি প্ৰাপ্ত হ'ব লাগি থাকে অ তাৰ ভিডিঅ'টো আপোনাৰ ধ্যান সহকাৰে দেখন্ত কিভৰি ভাৱে আপোনাৰ ইয়াক সঠিক প্ৰয়োগ কৰি না যে কেৱল কৌশল নাৰী পুৰুষক আকৰ্শ কৰি আপোনাৰ প্ৰেম প্ৰেম জীৱনক ৰংগীন কৰি পাৰিব তা নু বৰং আপোনাৰ জীৱনৰ এক প্ৰভাৱশা ব্যক্ত ফুটিব আপোনাৰ যোন স্থানক যিব আদৰ সন্মান পাই তৎস আপোনাৰ যোন ক্ষেত্ৰৰে অঁ সেই ব্যৱসায় বাণিজ্য হৈ থাকে যদি আপোনাক সেই ভাল চালুনি তাহালপি লাগিব চাকি খোজিলে চাকি আপোনাক প্ৰাং লাগিব কি যদি কোনো কঠিন সমস্যাৰে পি থাকে স্থুৰ আপোনাৰ সহজৰে উধৰি আছিব আপোনাৰ জীৱনৰ সমস্ত নকৰাত্মক শক্তি বিদায় সকাৰক শক্তিৰ পুনৰাবৃত্তি ঘটি থাকে যা কি সকাৰক শক্তি আপোনাৰ সকলো উন্নতি সাধিত কৰি থাকে জীৱনৰ সমস্ত আকৰ্শ শক্তি বঢ়াই নকৰাত্মক শক্তি প্ৰাবল্য হটিব লাগিল ফলত জীৱনত নাহি নথ উন্নতি সাধিত হ'ব লাগি থাকে তে আপোনাক এতিপে ক' কৰিব এই প্ৰয়োগটো যে কোনো শনিবাৰেহি আপোনাৰ প্ৰয়োগ কৰোঁ এতিপে আপ আৱশ্যক হ'ব গোটেই সাধা কাগজ যোন কাগজ আপোনালোকৰ কোনো গাৰ পঢ়িব এইভাৱে প্ৰথম গোটেই সাধা কাগজ আনিব আপোনাৰ সাধা কাগজ সাত গোটেই আনিব আপোনাৰ সাত গোটেই সাধা কাগজ আনিব কাগজৰে কি আপোনাৰ গাৰ পঢ়িব কাগজৰ ঠিক মধ্যস্থলৰে আপোনাৰ ত্ৰিভুজ গোটেই আকন কৰবে যোন ত্ৰিভুজিকে আপোনাৰ লাল ৰঙৰে আকিবা পাৰিব লা ৰংক আপোনাৰ অলতা ব্যৱহাৰ কৰি পাৰি লা কলম ব্যৱহাৰ কৰি পাৰি ৰেড স্কেচ পেন কিড মাৰ্কৰ পেন ব্যৱহাৰ কৰি পাৰি এইভাৱ ভাৱেৰে আপোনাৰ সাত গোটেই সাধা ধৰা কাগজ যোন গাৰ পিন্নিব তাৰ মধ্যস্থলৰে গোটেই গোটেই ত্ৰিভুজ এইভাৱে সাত গোটেই ত্ৰিভুজ সাতটি কাগজেৰে আকন কৰি চাৰিলাতে তাৰ ঠিক মধ্যস্থলৰে সেই ত্ৰিভুজৰ মধ্যস্থলৰে গোটেই বৃত্ত অংকন কৰিব বৃত্তৰ কি তিনি পট আপোনাৰ ত্ৰিভুজৰ তিনি বাহুক স্পৰ্শ কৰাৰ ଆପଣ ଯେଉଁ ତ୍ରିଭୁଜଟିକୁ ପ୍ରଥମେ ଅଙ୍କନ କରିଥିବେ ତ୍ରିଭୁଜର ମୁନିଆ ଅଂଶନଟି ଉପରକୁ ଥିବ ଏବଂ ବେସ୍ ଲାଇନ୍ ତଳକୁ ସିଧା ଲାଇନ୍ଟି ତଳକୁ ଥିବ ଏହିଭଳି ଭାବରେ ଆପଣ ତ୍ରିଭୁଜଟି ପ୍ରଥମେ ଅଙ୍କନ କରିକି ତା'ର ଠିକ ମଧ୍ୟସ୍ଥଳରେ ଆପଣ ଗୋଟିଏ ବୃତ୍ତ ଅଙ୍କନ କରନ୍ତୁ ଯେଉଁ ବୃତ୍ତର କି ପରିଧିଗୁଡ଼ିକ ପରିସୀମା ଗୁଡ଼ିକ ସେହି ତ୍ରିଭୁଜର ତିନିପଟକୁ ସ୍ପର୍ଶ କରିଥିବ ଏବଂ ସେ ବୃତ୍ତର ଠିକ୍ ମଧ୍ୟସ୍ଥଳରେ ଆପଣ ସମ୍ପୃକ୍ତ ବ୍ୟକ୍ତିର ନାଁଟିକୁ କେବଳ ଲେଖନ୍ତୁ ଆପଣ ଯାହାକୁ ମଧ୍ୟ ଆକର୍ଷଣ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ବସଭୂତ କରିବା ପାଇଁ ଚାହୁଁଛନ୍ତି ସେ ପୁରୁଷ ହୋଇଥାନ୍ତୁ ବା ନାରୀ ହୋଇଥାନ୍ତୁ ତାଙ୍କର ନାମଟିକୁ କେବଳ ଡାକ ନାମଟିକୁ ଆପଣ ସେଇଠି ଲେଖନ୍ତୁ ଯଦି ଡାକ ନାମ ଆପଣଙ୍କୁ ତାଙ୍କର ଜଣା ନାହିଁ ତେବେ ଆପଣ ସେଇଠି ପ୍ରେମିକି ଲେଖନ୍ତୁ ଏତିକି ଆପଣ ସେଇଠି ଲେଖି ସାରିଲା ପରେ ଆପଣଙ୍କର ଦକ୍ଷିଣ ହସ୍ତର ଯେଉଁ ପାଞ୍ଚଟି ଆଙ୍ଗୁଠି ରହୁଛି ପାଞ୍ଚଟି ଆଙ୍ଗୁଠି ଲଗେଇକିରି ଆପଣ କିଛି ଲୁଣ ଉଠାଇବେ ଯେଉଁ ଲୁଣ କି ଆପଣଙ୍କର ପୂର୍ବରୁ ଅଇଁଠା ହୋଇନଥିବ ସେ ଲୁଣକୁ ଆଣିକିରି ଚୁଟକିଏ ଚୁଟକିଏ ଲୁଣ ଆପଣଙ୍କ ଯେଉଁ ସାତ কাজে এভি সাতটি না লেখিল সাতটি ত্রিভুজ কে এবং তারপরে বৃত্ত বি অঙ্কন কলে সেই না উপরে আপনার আনিক সাত চুটুকি লুণ অর্থাৎ গোটি না থাকলে রাখবে দ্বিতীয় কাজে আউথরে রাখবে তৃতীয় কাজে আউথরে রাখবে এইভাবে আপনার গণি গণিক সাত কোটি কাজের মধ্যস্থলে যে না লেখা হয়েছে তাপরে আপনার দক্ষিণ হস্তর পাঁচ আঙ্গুক লগাই সাত চুটুকি লুণ তাপরে রাখবে আপোনাৰ হাতৰে ঠাই যি পঞ্চো আগু অগ্ৰভাগ তাৰ আপোনাৰ পঞ্চত্ব নিহিত অতি যা সমগ্ৰ বিশ্বচতা আপোনাৰ শৰীৰৰ সমস্ত সাতচক্ৰ সেই পাঁচটি আঙুৰি অগ্ৰভাগৰে অঁ আপোনাৰ সাতচক্ৰ ভিতৰত যেতিয়া নকাৰক শক্তি প্ৰবাহিত হ'ত থাকে সেইবাবে আপোনাৰ জীৱনৰে তন্ত্ৰ সমনৰ আকৰ্শৰ শক্তি কমি থাকে আপোনাৰ চুনা ধৰলে মাটি হৈ থাকে এইভাৱক দাৰুণ স্থিতিৰে আপোনাৰ থাকে আপোন মানৰ যে পাঁচটি আঙুৰি সহায়তাৰে আপোনাৰ এই লুণ নেকি সাতটি স্থানৰে ৰখিলে কোনো ব্যক্তি আকৰ্শ বসীভূত কৰিবতবোৰ আপোনাৰ পঞ্চতত্ব ভিতৰত থকা যি নকাৰক শক্তি সেই নকৰাত্মক শক্তি জাগ্ৰত অৱস্থাৰ বিস্মৰিত অৱস্থা আছিলে সকাৰাৎক শক্তি প্ৰৱেশৰ অৱস্থা আছিলে যদি নাৰীমানে এই ক্ৰিয়াটো কৰোঁ সেইটো বাম হস্তৰ পাঁচটি আঙুঠি ব্যৱহাৰ কৰিব লুণ ৰখিলা বেলেগ এইভাৱ ভাৱেৰে আপোনাৰ সেই সাত থৰ সাত কাগজ উপে লুণ ৰখি সাৰ সম্পত্ত ব্যক্তি না আপোনাৰ সাত গোটেই পুড়িয়া বনাইদেবে সাত গোটেই পুড়িয় বনাইদেকি আপোনাৰ ব্যৱহৃত সাত গোটেই স্থানে ইয়াক ৰখিব প্ৰথমত আপোনাৰ বেডৰুমে ৰখিব এক দুই ৰখিব আপোনাৰ তকীয়া তলে যি তকীয়া পাতি আপোনাৰ মুন্ধ শুয় তিনৰে ৰখিব আপোনাৰ যোন ড্ৰেছ টংগা হ'ব আপোনাৰ ড্ৰেছ চেলফ পোষাক পত্ৰ থাক সিঠাই নে ৰখিব গোটেই পুডিয়া চতুৰ্থেৰে আপোনৰ যোন কিচেন ৰোষেইশা সিঠাই নে ৰখিব পঞ্চমৰে আউটি আপোনাৰ বাথৰুম যি আপোনাৰ স্নান শৌচ হুই চি ৰখিব ষষ্ঠতে য'ত আপোনাৰ ধন বাক্স ৰো ধন ভাৰ ৰ সেই ৰখিব সপ্তমৰে আগতে আপোনাৰ ৰ মনী পৰ্ছ বা পেণ্ট পকেট চাৰ্ট পকেট এইভৰি স্থানে আপোনালোকে সাতটি পুড়িয় ৰখিব কমৰে চবিশ ঘণ্টা পাইকি এই এই স্থান মানে ৰহিব দে পুনৰবাৰ একত্ৰিত কৰি এই কোনো গোটা স্থানক নেকি আপোনাৰ তাক পি পাৰি কি ପ୍ରବାହିତ ନଦୀ ଜଳରେ କିମ୍ବା ନାଳ ଜଳରେ ପ୍ରବାହିତ କରିଦେଇ ପାରନ୍ତି ଏହାଦ୍ୱାରା କ'ଣ ହୁଏ ନା ଆପଣଙ୍କର ଲୁଣଟି ଆପଣଙ୍କର ସମସ୍ତ ସତ୍ତାମାନଙ୍କ ମଧ୍ୟରୁ ସେ ଆପଣଙ୍କ ଶରୀରରୁ ଆପଣଙ୍କର ଗୃହରୁ ଏବଂ ଆପଣଙ୍କର ସମସ୍ତ ସୁଖଦ ସ୍ଥାନମାନଙ୍କରୁ ଯେଉଁ ନକାରାତ୍ମକ ଶକ୍ତି ଭରିକି ରହିଛି ତାକୁ ଲୁଣ ଶୀଘ୍ର ଅବଶୋଷିତ କରି ନେଇଥାଏ ଏବଂ ଯେତେବେଳେ ଆପଣମାନେ ଏହାକୁ ନେଇକି କୌଣସି ପରିତ୍ୟକ୍ତ ସ୍ଥାନରେ ଜାଳି ଦେଉଛନ୍ତି କିମ୍ବା ପ୍ରବାହିତ କରିଦେଉଛନ୍ତି ସେତେବେଳେ ନକାରାତ୍ମକ ଶକ୍ତି ଏ ସମସ୍ତ ସ୍ଥାନରୁ ଅପସାରିତ ହୋଇଥାଏ ତେବେ ଯେତେବେଳେ ଆପଣମାନେ ତାକୁ ଜାଳିଦେବେ କିମ୍ବା ପ୍ରବାହିତ କରିଦେବେ ଆଉ ପଛକୁ ମୁହଁ କରି ଚାହିଁବେ ନାହିଁ ସିଧା ଏକ ମୁହଁ ହୋଇକରି ରିଟର୍ଣ୍ଣ କରିବେ ଯଦି ପଛକୁ ଚାହୁଁଛନ୍ତି ସେମାନେ ସେ ଜ୍ୱଳନ୍ତ ଅବସ୍ଥାରେ ନକାରାତ୍ମକ ଶକ୍ତିଗୁଡ଼ିକ କିମ୍ବା ପ୍ରବାହିତ ଅବସ୍ଥାରେ ନକାରାତ୍ମକ ଶକ୍ତିଗୁଡ଼ିକ ପୁନଃ ଆପଣଙ୍କର ମୁଖ ବାଟେ ଏବଂ ଶରୀରକୁ ଆକର୍ଷଣ କରି ପଳେଇ ଆସିଥାନ୍ତି ପୁନର୍ବାର ଆପଣଙ୍କର ଔରାକୁ ଦୂଷିତ କରିକିରି ଆପଣଙ୍କ ଜୀବନରେ ଦୁଃଖ ଘଟିଥାନ୍ତି ଅତବେ ଆପଣମାନେ ଯେତେବେଳେ ଏହାକୁ ଜାଳିବେ କିମ୍ବା ପ୍ରବାହିତ କରିବେ এই ক্ৰিয়াটো কাপোৰ আ পাছক মুহঁ কৰি চাহি নাই সিধা একমুহ হৈ ঘৰটো পলাই আছি গোড় হাত ধৰিদেবে আপোনাৰ লক্ষ্য কৰবে এই ক্ৰিয়াটো কল ফলতে আস্তে আস্তে আপোনাৰ জীৱনৰ সমস্ত তত্ব ক্ৰমশ উন্নতি আমি অগ্ৰসৰ হ'ব আপোনাৰ যাওঁ বসীকৰণ কলে এই ক্ৰিয়াৰে সি তৰ্বপ্ৰথমে আপোনাৰ প্ৰতি আকৰ্ষিত বসীভূত হৈ আছে আৰু আপোনাৰ অভীষ্টটো সাধন হৈ পাৰিব তৎস জীৱনৰ সমস্ত সুখ শান্তৰ উন্নতি হৈ পাৰিব ব্যৱসায় বৃদ্ধি হ'ব চাকি খোজু যদি চাকি ন মিলু থাকে তাহ্ত হ'ব লাগিব ৰোগ শোক দুখ সন্ত অতি দূৰীভূত হ'ব লাগিব ঋণ কৰছ শুজি হ'ব লাগিব মই আশা কৰে দৰ্শক বন্ধু ভিডিঅ'ট অত্যন্ত ক্ষুদ্ৰ হৈছিলে হে ই মাৰ্মিক তত্ব আপোনালোক নিশ্চিতভাৱে জনাপৰিব যদি ভিডিঅ'টি আপোনাক ভাল লাগি থাকে তিডিঅ' নিশ্চিতভাৱে গোটেই লাইক কৰি দিয়া চাংসাথি মহিলে যথেষ্ট মাত্ৰ সেয়াৰ কৰোঁ হুত এৰি মাধ্যমেৰে কে আচিব তাৰ জীৱন সমস্ত দুখক অপচাৰিত কৰি পাৰিব আপোনাক ঈশ্বৰক কল্যাণ প্ৰাপ্ত হ'ব ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিচয় মোৰো মই এই বিদায় দিয়ক পুনি আপোনালোকৰ দেখা পাওঁ এইভাৱে এক শিক্ষণীয় ভিডিঅ'ৰে সপৰ্যন্ত দৰ্শক বন্ধু আপোনালোকে মঙলবাৰ কৃপাৰ ভালেৰে থাকোঁ ৰ